অসমবাসীলৈ মই মৰম যাচিলো অসমৰ সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চাও জয় আই অসম হেল্ল' ক'ত আছা তই ক'ত আছ মই ঘৰ ভালে আছো আহিবি নেকি এফালে গৈছো চিখৰ এটা খাবি নেকি এই বে মোৰ ওচৰত পইচা নাই তই খাবি নে কি বে এই মোৰ ওচৰতো পইচা নাই বে কিবা এটা মেনেজ কৰিব লাগিব ৰ এই কৈছো ৰ মই বল যাওঁ চিকৰা মই পাম বাৰু দোকান দুইকেইটা ৰখি আছে দিছ নে কেলা চিখৰটো কেলা খাবলৈ নেপাম বে চিখৰ আনিছো এটা আজি কেলা চিখৰ এটা খাবলৈ পোৱা নাই মোৰ গম পাইছে বে কেলা আজি চিখৰ এটা খাবলৈ খুব মন গৈছে বে কেলা চিখৰ নাম নদে তীখৰ দুটা আহিছে চিখৰ এটা খাম দে হেৰা কেলা আহিব লাগে চিখৰ এটা খাবা নেকি কেলা আমি চিখৰ নাই কেলা 10 টকা এটা নাই বে আজি কেলা চিখৰ এটা খোৱা নাই চোৱা তোমালোক পকেট চাবা নি খোৱা নাই মোবাইলটো সোমাইছে তোমালোকৰ চাদা আছে নি চাদা তুই দিতা হিসা কোন কিটা কেলা সিখন কা সকা কা সিখন কা পকটিয়া কিটা কই ভাই খবৰ কি আছো আৰু তোমালোকৰ ভাল ভাল চিখৰ এটা খোৱা চিখৰ আমাৰ আজিও নাই কালি আজিটো আনিছিলো তোমালোকে খাই শেষ কৰিলা আমি আজিলৈকে খাবা বুলি কৈছিলা নোপোৱা আজি খুৱাম বুলি কৈছা তুমি আজি খুৱাম বুলি কৈছা আমাক খোৱা যদি খাওঁ বুলি কোৱা চাদা খাব পাৰিবা চাদা মোৰ ওচৰত আছে তেতিয়াহ'লে উপায় নাই তুমি কিবা এটা মেনেজ কৰা ভাই কালি ভাল নালাগে ন সদায় যদি আমি খুৱাব লাগে তোমালোকক খোৱাবা নাই কাৰণেহে কৈছো ভাল নালাগে তহঁতি ৰ এইখিনিতে মই হেৰি কৰি আহোঁ সেইকেইটা আছে পেকেটটো ইয়াতে খাই আহিছে আজি তাৰ পৰা পেকেট খাব লাগিব ইমান কষ্ট কৰি পেকেটটো আনিছিলো 10 টকা খৰচ কৰি 2 টকাও খাব নাপালো তহঁতি গোটেইকেইটা গহীনত বহি আছ যে তহঁতি পেকেট চোবাই আছ ন কলে কলে খাই লি তহঁতি পেকেট এইটো তহঁতৰ মুখত পেকেট দেখোন দিয়া খালি তহঁতি কিন্তু তহঁতি এতিয়া ভাম্বা পকতিয়া হ'ব দে খালি নদী খালি মোৰ পেকেট অকণ আছিলে মই অকণ খাই লম It's the motherfucking Eagle Double G. Snoop Dogg.